না না বেশি নাই ভাল চাফা টেগাৰী নাই নেকি? বন্ধ কৰি দিওঁ এটা এইটো কৰি থাক আমাৰ এইটো চিমেণ্ট দুই লিটাৰ কম কিমান দিন আধা দুইটা আধা মিক্স ভাল হেৰি হৈ যাব চিমেণ্টৰ নিচিনা হৈ যাব হৈ থাকে ইমান পাৰ ঘূৰাই থাকে চাটাৰিংটো খুলি যাব নালাগিলে লগাব নালাগে অলপ আমাৰ হেৰি কম আছেতো মাল কম আছে ন
লগাইছ আটা হোৱা নাই আটা লাগি যাব গোটেইখিনি দি দিম ইয়াৰ কাৰণে এইটো ৰাখিছোঁ ন আদা ৰাসটো দি পেলাই এনেকৈ পেলাই দে বাই বাই দাম বাঢ়ি সেইটো চাইড